মৰাণ নবোদয় বিদ্যালয়ত বিদ্যুৎপৃষ্ট হৈ শ্ৰমিকৰ মৃত্যু। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত ডুমৰলংস্থিত জৱাহৰ নবোদয় বিদ্যালয়ত নিৰ্মাণ কাৰ্যত জড়িত থকা শ্ৰমিক বিদ্যুৎপৃষ্ট হৈ মৃত্যু হয়। মৰিগাঁও জিলাৰ উজাৰীৰ ভূপেন ডেকাৰ পুত্ৰ 28 বছৰীয়া দীপক ডেকা আজি আবেলি কৰ্মৰত অৱস্থাত ৱেল্ডিং মেচিনত বিদ্যুৎপৃষ্ট হৈ মৃত্যু হয়। উল্লেখ্য যে গুৱাহাটী খেত্ৰীৰ এটা ব্যক্তিগত কোম্পানীৰ অধীনত শ্ৰমিকজন মৰাণৰ জৱাহৰ নবোদয় বিদ্যালয়ত কৰ্মৰত হৈ আছিল। ঘটনাৰ পাছতে মৰাণ থানাৰ আৰক্ষী উপস্থিত হৈ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে ব্যৱস্থা কৰে। শ্ৰমিকজনৰ মৃত্যুৰ পাছতেই ব্যক্তিগত কোম্পানীটোৱে কৰ্মৰত অৱস্থাত সুৰক্ষাৰ বাবে কোনো ধৰণৰ ব্যৱস্থা নকৰাৰ অভিযোগ উত্থাপন হৈ আছে। কাম কৰি থকা সময়ত মেচিনেদি ফুটা কৰিব লৈছে, শ্বট মাৰি কিনে মৰি গ'ল। তাৰপিছত লগে লগে লৈ আহিলোঁ, লৈ অনাৰ পিছত চিভিলত লৈ গ'লোঁ। তাৰপিছত তাৰপৰা বেলেগ হস্পিটেলত লৈ গ'লোঁ। তাৰপিছত দেখি দিলে যে মৃত্যু বুলি ঘোষণা কৰি দিলে। দীপক ডেকা, মৰিগাঁও, বৰ্ড চাটাং বৰ্ড হোল্ড কৰোঁতে মানে শ্বৰ্ট হৈ পেলাই এনেকুৱা হৈ গ'ল। দীপক কুমাৰ ডেকা হয়। তাৰপিছত আমি শ্বৰ্ট হোৱাৰ পিছত হস্পিটেললৈ লৈ আহিলোঁ মালিচ কৰি পেলাই ভৰি হাত। তাত কোনো মানুহ নাছিলে নেকি? আছিলে। ইমান হেৰি দিয়া নাছিলে চেফটি। এনেকৈ কাম কৰি আছে হয়? কিমান দিন হ'ল? মোৰ 2 মাহ 1.5 মাহ হৈ গৈছে।